আজি আৰু এটা কুৱেশ্যন আমি লৈ আহিছোঁ আছাম CEE-2025 ইণ্টিগ্ৰেশ্যনৰ কুৱেশ্যন হয় চ' আমি সলভ কৰিম কুৱেশ্যনটো দিয়া আছে ইফ ইণ্টিগ্ৰেশ্যন dx upon x square plus 4 x square plus 9 equal to a into tan inverse x by 2 b tan inverse x by 3 plus c a minus b ভ্যালু সুধিছে চ' কুৱেশ্যনটো আমি ট্ৰাই কৰোঁ dx upon কি দিয়া আছে x square plus 4 x square plus 9 ফাইন কৰিব লাগে চ' এটা পাৰ্চিয়েল ফ্ৰেকশ্যন ইউজ কৰিও আমি সলভ কৰিব পাৰোঁ যোনটো আমাক NCERT-ত শিকোৱা আছে বাট মই তোমালোকক তাতকৈ এটা ভাল উপায় দেখাই আছোঁ তোমালোকে কি কৰিবা যেনেকৈ দিয়া আছে dx divided by x square plus 4 লিখিব minus dx divided by x square plus 9 লিখিব আৰু ইয়াত কি কৰিবা ইহঁত দুটাৰ ডিফাৰেন্সটো x square plus 9 minus x square minus 4 ইহঁতৰ ডিফাৰেন্স কিমান হ'ব 5 এই তলত আমি এনেকৈ লৈ আহিম এইটো শ্বৰ্ট ট্ৰিকটো মনত ৰাখিবা আৰু এইটো কেলৈ হয় মই তোমাক লাষ্টত কৈ দিম ভিডিঅ'টো লাষ্টত এইটো এতিয়া বহুতেই ইজি হৈ গ'ল এইটো 1/5 বাহিৰত থাকিব আৰু এইটো আমি সলভ কৰিলে কি পাম দুটা আমি বেলেগ বেলেগকৈ সলভ কৰিব পাৰিম ইয়াতো ইণ্টিগ্ৰেশ্যনটো মই ইউজ কৰি দিছোঁ ইয়াতে এটা ব্ৰেকেট লগাই দিম তো এতিয়া কি হ'ব ইণ্টিগ্ৰেশ্যন dx upon x square plus 2 square minus integration dx upon x square plus 3 square তো ইয়াৰ ফৰ্মুলা আমি অলৰেডি জানো 1/5 এইটো হ'ব 1/a তো 1/2 tan inverse x by 2 minus 1/3 tan inverse x by 3 plus c এটা যদি এইটো আমি অলপ সিম্পলিফাই হৈ গ'ল অলৰেডি তো এইটো হৈ গ'ল 1/10 tan inverse x by 2 1/15 tan inverse x by 3 plus c এটা তোমালোকক সুধিছে কুৱেশ্যনটোত প্লাছ দিয়া আছে ইয়াতে আৰু আমি মাইনাছত পাইছোঁ তো এইটো কেয়াৰফুল হ'ব আমি এৰ ভেলুটো পাম 1/10 আৰু বিৰ ভেলুটো আমি কিমান পাম -1/15 এটা কুৱেশ্যনটো সুধিছে a minus b equal to a minus b আমি কেনেকৈ ফাইন কৰিম এৰ ভেলু 1/10 minus plus 1/15 তো ইহঁত দুটাৰ এলচিএম কিমান হ'ব 10 আৰু 15 30 হ'ব তো ইয়াত 3 আহি গ'ল ইয়াতে 15 2 times 30 তো 5/30 তো আনসাৰ ইজ 1/6 তো কোনটো অপশ্যন কাৰেক্ট হ'ব আমাৰ অপশ্যন এ ইজ কাৰেক্ট ইয়াতে একো টাফ বস্তু ইউজ হোৱা নাই মই দুটা বস্তু তোমালোকক ইয়াতে শিকাই দিছোঁ এটা মনত ৰাখিবা এইটো ফৰ্মুলা তোমালোকৰ NCERT-টো আছে x square plus a square ইয়াৰ ফৰ্মুলা কি হয় 1/a tan inverse x by a ঠিক আছে আৰু সেকেন্ড আমি যোনটো ট্ৰিক ইয়াতে ইউজ কৰিলোঁ প্ৰথম ট্ৰিকটো এইটো যেতিয়াও তোমাৰ এনেকৈ 1/a into b থাকে তো সদায় মনত ৰাখিবা ইয়াত 1/ মই b minus a কৰি কিনে 1/a minus 1/b লিখিব পাৰোঁ এইটো LCM যদি তোমালোকে লোৱা তেতিয়া তুমি 1/a into b পাবা চ' এই ট্ৰিকটো ইউজ কৰিলোঁ মই ফাৰ্ষ্ট ষ্টেপটোত আৰু পিছত আমি এইটো ফৰ্মুলা ইউজ কৰিলোঁ তো হোপ তোমালোকে সলিউশ্যনটো বুজি পালা এবাৰ ভালকৈ লিখি ল'বা চ' নেক্সট ভিডিঅ'ত লগ পাম